অন্য এটা নতুন ভিডিও ল'লে লৈ আপোনালোকৰ মাজত আহিছোঁ। আশা কৰিছোঁ আপোনালোকে ভাল পাব বুলি। এণ্ড আজি হ'ল আজি চি এছ চি ডিপাৰ্টমেণ্টৰ কম্পিউটাৰ চায়েন্সৰ ফেজাৰ্ছ হয়। নিউ ল'ৰা ছোৱালীবোৰ কেনেকৈ আহিবনো, ক'ৰ ক'ৰ পৰা আহিছেনো অলপ চিনাকি হওকে। এণ্ড অলপ ভাল ভাল জেগা জেগা মতলব চিনেমেটিক শ্বৰ্ট অলপ দেখাবলৈ চেষ্টা কৰিম। তো ব্লক এইটোৱে আৰু আজি ভিডিঅ'টো। ফেজাৰ্ছতনো কি কি কৰিব দিয়ে, টাস্কনো কি কি দিয়ে, ব্লক তেনেহ'লে ভিডিঅ'টো চাই থাকক। দেখিলে এতিয়া ভিডিঅ'টো কিমান ভাল লগা হৈছে চিনেমেটিকটো চালে। এতিয়া বলক ফেচাচলৈ গৈ থাকোঁ। ফেচাচলৈ যোৱাৰ ফেচাচত কি কি হয়, কোনটো জেগাত হৈছে বলক চাই থাকোঁ। What's up?